হয় মই বৰ্তমান উপস্থিত আছো শিৱসাগৰৰ ঐতিহাসিক শৰাগৰি চাপৰিত আৰু এই শৰাগৰি চাপৰিতে এই স্থানতে আছিলে চেচু গছৰ এখন অতব্য অৰণ্য তথা ঘন বনাঞ্চল কিন্তু অতি পৰিতাপৰ বিষয় যে সেই বনাঞ্চলখন বৰ্তমান ধ্বংসৰ আহ মুখলৈ ঠেলি দিছে একাংশ অস অসাধু চক্ৰই গছ কাটিত অহিলং কৰিছে সাত হেজাৰ গ গছ পুলি চেচু গছৰ গছ পুলি ৰুইছিলে এই দিশমুখ পঞ্চায়তৰ বিষয়বীয়াসকলে তেওঁলোকে অতি কষ্টৰে ৰোপণ কৰিছিলে দুহেজাৰ সাত আঠ সাত বৰ্ষত কিন্তু তাৰপিছত গছবিলাক ডাঙৰ হৈ অতব্য অৰ অৰণ্যলৈ পৰিণত হৈছিলে কিন্তু অতি পৰিতাপৰ বিষয় যে একাংশ দুষ্কৃতিকাৰীয়ে অসাধু চক্ৰই চোৰাং ব্যৱসায়ীয়ে এই গছসমূহ কাটি বৰ্তমান ধ্বংসযজ্ঞত পৰিণত কৰিছে মই দেখুৱাইছোঁ কি ধৰণে আচলতে অতি এই মূল্যৱান গছ কাটিত অহিলং কৰিছে এখন চৰকাৰীভাৱে ইয়াত এই এইখন চেচু গছৰ যি বনাঞ্চল গঢ়ি তুলিছিলে চৰকাৰী পুঁজিৰ খৰচ কৰি চৰকাৰী পৃষ্ঠপোষা কৰা তাত কিন্তু সেই সাত এজোপা গছ চেচুগছৰ ভিতৰত বৰ্তমান তিনিশমানহে ৰৈছেগৈ সঠিক প্ৰতিপালনৰ অভাৱ আৰু ইয়াত যি ধৰণৰ অসাধু চক্ৰই আচলতে গছ বিকি কাটি তহিলং কৰিছে সেয়া ৰোধ কৰিব নোৱাৰাৰ বাবে বৰ্তমান এই আচলতে ইয়াত টকলা হৈ পৰিছে এই বনাঞ্চল ইয়াত স্থানীয় এগৰাকী সচেতন ব্যক্তি আছে মই তেওঁৰ পৰা জানিব বিচাৰিম এখন ইয়াত অতব্য বনাঞ্চল আছিলে এতিয়া সম্পূৰ্ণ ধ্বংসৰ পথত কি ক'ব দুহেজাৰ আঠ আৰু ন বৰ্ষত দিসমূহ গ্ৰাম পঞ্চায়তৰ প্ৰেছিডেণ্ট গণেশ শইকীয়াদেৱৰ তত্বাৱধানত আৰু সৰাগুৰিসমূহ যুৱকৰ প্ৰচেষ্টাত এই ঘন অৰণ্যখন জন্ম দিয়া হৈছিল কিন্তু লহ পহকৈ গছবিলাক ডাঙৰ হৈ আহি বৃহৎ এডৰা অৰণ্যত পৰিণত হৈছিল কিন্তু দুৰ্ভাগ্য হৈছে এই গছডৰা সুৰক্ষাৰ অভাৱত আজি অৰণ্যখন সুৰক্ষাৰ অভাৱত দিনে দিনে ইয়াক ধ্বংস ৰূপান্তৰিত কৰা হৈছে প্ৰতিদিনে গছ কাটি বৰ্তমান তিনিশজোপা মানহে গছ ৰখিছেগে এইদৰে যদি বনাঞ্চল ধ্বংস কৰা হয় গোটেই জীৱক মানৱ জাতিৰ কাৰণে এটা বৃহৎ ভাবুকি সৃষ্টি হয় যেনেদৰে এজোপা গছে আমাক কাৰ্বন ডাই অক্সাইডটো শোষণ কৰি অক্সিজেন দিয়ে সেইটো আমাৰ মানৱ জাতিৰ কাৰণে কিমান সৌভাগ্য কথা কিন্তু গছডৰা যদি এনেকে কাটি পেলোৱা হয় গোটেই মানৱ জাতিৰ কাৰণেও সৃষ্টি হয় কোনো ধৰণৰ সঠিক পদক্ষেপ নাই লোৱা নেকি বন বিভাগে আমি বন শিৱা শিৱসাগৰ জিলা প্ৰশাসনকো জিলা প্ৰশাসনকো আমি যথেষ্ট অনুৰোধ কৰিছিলো তেখেতসকলেও আজিলৈকে এই বিষয়টোৰ ওপৰত কোনো কাণ সাৰ নাই দিয়া শিৱসাগৰ জিলা বন বিষয়াকো এই বিষয়টোৰ ওপৰত জনাইছিলো অব্যপৰিণিত এই বিষয়টো কোনো ব্যৱস্থা কৰা নাই এইদৰে যদি গছসোপা কাটি পেলাই হয়তো এদিন এখন চৰালা পথাৰত পৰিণত হব কি সুবিধা হৈছিলে গছখিনি থকাৰ ফলত গছসোপা থকাৰ কাৰণত আপুনি এইডোখৰ আহ যিটো এতিয়া বৰ্তমান খহনীয়া সৃষ্টি হৈ আছে উজাইকনত যিটো খহনীয়া সৃষ্টি হৈ আছে এইকণ হল তিনিখন নদী সংমিশ্ৰণৰ জেগা এই সংমিশ্ৰণৰ মানে হেৰি বুলি কয়েণী সংগমস্থলী বুলি কয় ত্ৰিবেণী সংগমস্থলীটোক সুৰক্ষা সম্পূৰ্ণ দি আছে এই গছ সোপাৰে কিন্তু এই গছ সোপাৰে যদি কাটি পেলোৱা হয় আগৰ কামত যিদৰে খহনীয়া সৃষ্টি হৈছে ঐতিহ্যমণ্ডিত সৰাগৈ আদান্তি দৰগাহৰ কাৰণেও ভাবুকি সৃষ্টি হব আৰু গোটেই মানৱ জাতিৰ কাৰণেও ভাবুকি সৃষ্টি হব সেয়েহে অসম ৰাই বন মন্ত্ৰী মহোদয় শিৱসাগৰ জিলাৰ বন বিষয়া মহোদয় আৰু শিৱসাগৰ জিলা প্ৰশাসনক অনুৰোধ কৰি এই গছডৰা সুৰক্ষা দিব কাৰণে উন্নতি পালন চেষ্টা কৰে যেন হয় মই পুনৰ দেখুৱাইছো আচলতে এই চেচু গছসমূহ ক্ৰমান্বয়ে নিতৌ কাটি থকাৰ ফলত এই যি বনাঞ্চল আছিলে এই বনাঞ্চল বৰ্তমান খৰাং সদৃশ পৰিৱেশলৈ ৰূপান্তৰিত হৈছে যি সময়ত আচলতে অসম চৰকাৰে গিনি বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত স্থান লাভৰ বাবে বা গিনি তেনেধৰণৰ ৰেকৰ্ডৰ বাবে হেজাৰ হেজাৰ গছ পুলি ৰোপণ কৰি আচলতে যি চমক সৃষ্টি কৰিছে চমক সৃষ্টি কৰিছে তেনে সময়তে এনেধৰণৰ যি পৰিৱেশ দেখা গৈছে এয়া সঁচাকৈয়ে অতি পৰিতাপৰ বিষয় যিবিলাক গছ ইতিমধ্যেই ডাঙৰ দীঘল দীঘল হৈ আছে যিসকল অতব্য অৰণ্য আছিলে সেই গছ তথা বনাঞ্চল ৰক্ষা কৰাৰ দায়িত্ব বন বিভাগে ল'ব লাগে কিন্তু তাকে নকৰি বৰ্তমান সম্পূৰ্ণ এই ইয়াত যি ধৰণৰ আচলতে সুৰক্ষা দিব লাগিছিলে তেনে নকৰাৰ ফলত বৰ্তমান অসাধু চক্ৰই তহিলং কৰিলে এই বনাঞ্চল